নমস্কাৰ। শ্ৰদ্ধাৰ অপূৰ্ব হাজৰিকাদেৱৰ কথাৰে সূক্ষ্ম অনুভূতিৰে শ্ৰীমন্ত মাধৱ দত্তৰ আবৃত্তিৰে কবিতাৰ শিৰোনাম আপোন মোৰ গাঁও এলেংমৰীয়া। মই অসমৰ অসমীয়া, মই অসমৰ অসমীয়া, গোলাঘাট জিলাৰ মই গোলাঘটীয়া। আপোন গাঁও মোৰ এলেংমৰীয়া, ৰাংঢালী মলীয়া কাঠকটীয়া যোগনীয়াৰ মাজত আমাৰ গাঁও এলেংমৰীয়া। আহিবাচোন বন্ধু, আহিবা, আহি ভাল পাবা। স্বাধীনতা যুঁজাৰু দ্বাৰিকানাথ গোস্বামী তোৰণৰ ওচৰৰ পৰা আমাৰ গাঁওখন পাবা। তাৰ পৰাই আৰম্ভ আমাৰ গাঁও, চাৰিওফালে সেউজীয়া, বাহনী কাঠনি চাহ গছেৰে ভৰা, মাজে মাজে ধাননি পথাৰ। ভাল পাবা আহিলে তুমি। সহজ সৰল আমাৰ গাঁৱৰ মানুহ, শিক্ষিত খেতি প্ৰধান প্ৰায় সকলো, শিক্ষিত চাকৰিয়ালো আছে আমাৰ মাজত। এদিন আহিবা বন্ধু, আহিবা, তুমি ভাল পাবা। আছোঁ আমি মিলিজুলি অতীজৰ পৰা। গাঁৱৰ মাজত আছে শিক্ষাৰ কেন্দ্ৰ, আৰু আছে নামঘৰ সত্ৰ, পুৱা গধূলি দবা শংখৰ ধ্বনিত হৈ থাকে প্ৰশান্ত। আহিবাচোন বন্ধু আমাৰ গাঁৱলৈ এদিন, গাঁৱৰ পৰিৱেশ তুমি ভাল পাবা। আহিলে দেখিবা সেউজীয়া মাথো, সেউজীয়া সেউজীয়া আমাৰ আপোন গাঁও এলেংমৰীয়া। ধন্যবাদ।